মেট্রিকত প্রথম স্থান মেঘাশ্রী বরার মেঘাশ্রীয়ে প্রথম খবর পালে প্রাগ নিউজৰ পৰা প্রাগ নিউজক পোন প্রথমে ধন্যবাদ জানাইছো পোন প্রথমে যেটো আমাক শুভ সংবাদ দিলে তার কারণে আমি তেখেতসকলৰ ওচৰত চিৰকৃতজ্ঞ নারায়ণপুৰত ঢলবাগৰিছে আনন্দৰ উপলক্ষ নারায়ণপুৰৰ শংকৰদেৱ শিশু নিকেতনৰ ছাত্ৰী মেঘাশ্রী বৰা পিতৃৰ অবৰ্তমানত মাতৃৰ তত্ত্বাবধানতে ডাঙৰ দীঘল হোৱা মেঘাশ্রীয়ে মাতৃ আৰু বাইকৰ সৈতে ললে ফলাফলৰ আনন্দ চিকিৎসক হোৱাত দুৰন্ত মন মেঘাশ্রীৰ দেৱাংগত স্বামীৰ আশীষ সোঁৱৰি উচপিলে ৰাজশ্রীৰ মাতৃয়ে এই মুহূৰ্তত মোৰ বৰ দুখ লাগি গৈছে মোৰ যিহেতু মোৰ স্বামী অনুপস্থিতিত তেওঁ আশা আছিলে সদায় ছোৱালীজনীক লৈ এটাই যাতে তাই যাতে এটা অসমত নাম জিলিকাব পাৰে আমি বৰ সুখী হৈছো যে আমাৰ নিকেতনৰ পৰাই গোটেই লখিমপুৰ জিলাখনৰ কাৰণে তেওঁ গৌৰৱ কৰি আনিবলৈ সক্ষম হৈছে কৰ্কটৰোগ বিশেষজ্ঞ হোৱাৰ মন দীপজ্যোতি শৰ্মাৰ নলবাৰীৰ টিহু শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ছাত্ৰ দীপজ্যোতিয়ে লাভ কৰিছে দশম স্থান কৰ্কট ৰোগৰ বিশেষজ্ঞ চিকিৎসক হৈ ৰোগবিধক পৃথিৱীৰ পৰাই নিৰ্মূল কৰাৰ মন দীপজ্যোতিৰ ইয়াৰ কাৰণো আছে পৰিয়ালত তিনিজনৰ কৰ্কটৰ মৃত্যু যন্ত্ৰণা দেখিছে দীপজ্যোতিয়ে ঘৰত তিনিজনটা মানুহ কেঞ্চাৰ ৰোগত মৰিছে এইটো এটা বৰ ডাঙৰ ৰোগ যদি মই ডাক্তৰ হৈ কিবা এটা কৰিব পাৰোঁ এই বিষয়ে তেতিয়া কেঞ্চাৰ ৰোগটো নিৰ্মূল হ'লে বহুত লোকেই ইয়াৰ পৰা উদ্ধাৰ হ'ব টিহু বিবেকানন্দ বিদ্যা নিকেতনৰ ছাত্ৰ দীপশেখৰ কলিতাই লাভ কৰিছে নৱম স্থান দীপশেখৰৰ পিতৃ অপ্ৰাদেশিকৃত মহাবিদ্যালয়ৰ বেতনবিহীন প্ৰবক্তা আনন্দৰ যোৱাৰ কথা দিনটোত পিতৃপুত্ৰৰ ভাগ্যত ফুটি উঠিল প্ৰাদেশিকৰণৰ প্ৰসংগ যিসকল শিক্ষকে এতিয়ালৈ ছাত্ৰ ছাত্ৰীসকলক পঢ়াইছে বিনা বেতনে তেওঁলোকক যাতে প্ৰাদেশিকৰণৰ ব্যৱস্থাটো লয় কাৰণ মোৰ দেউতাও প্ৰাদেশিকৃত কলেজৰ শিক্ষক আমাৰ চৰকাৰে আমাক দিয়া নাই 14 চনতে পৰা আমাক দিব লাগে আচলতে আমি বঞ্চিত হোৱাটো অনুভৱ কৰিয়ে আছোঁ আশা পূৰাবলৈ ভগৱান নিশ্চয় আছে এই মন্তব্য অষ্টম স্থানপ্ৰাপ্ত বাইহাটাৰ আগদিশা চাৰিআলি হাইস্কুলৰ পৰা অষ্টম স্থানপ্ৰাপক বৰষা ডেকাৰ কাৰণ যি ফলাফল কামনা কৰিছে সেয়াই লাভ কৰিছে বৰষাই যেতিয়াৰ পৰা এই ষ্টেণ্ড কৰিম বুলি আশা কৰিছো গধূলি মই এবাৰ হ'লেও সেৱা কৰোঁ ভগৱানে মোৰ আশা শুনিলে ভগৱান পৃথিৱীত আছে উজলিল গোলাঘাট জাতীয় বিদ্যালয় পঞ্চম স্থানত উপাচামুদৈ দশম স্থানত অশ্বুত কুমাৰ চেতিয়া মাতৃৰ প্ৰেৰণাৰে শিক্ষয়িত্ৰী হোৱাৰ মন উপাচাৰ ব্যতিক্ৰমী ৰূপত অশ্বুত সফলতাৰ আনন্দৰ মাজতো শিক্ষকক মান ধৰি সন্মান যাচিলে কীৰ্তিমান অশ্বুতে ছ'চিয়েল মিডিয়াৰ ভালবোৰ গ্ৰহণ কৰক এই বাৰ্তা মৰাণৰ ছেইণ্ট জোচেফ হাইস্কুলৰ নৱম স্থান প্ৰাপক অৰ্চিতা দুৱৰাৰ ছ'চিয়েল মিডিয়া বা ইণ্টাৰনেটৰ বহুত ভাল মানে ইউজ আছে মই অনলাইন এপছবিলাকতো পৰাও মই পঢ়োঁ বহুত সাংবাদিকেও সেৱা যাচিলে শিক্ষাগুৰুক যিখন বিদ্যালয়ৰ পৰা আজি দীপেশ স্থান লাভ কৰিছে সেই বিদ্যালয়খনত আমিও একালত পঢ়ি গৈছিলোঁ আমাৰ শিক্ষাগুৰুসকল আমাৰ নমস্য পুৰুষ ননৈ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা অষ্টম স্থান প্ৰাপক দীপ শইকীয়াৰ বাতৰি সংগ্ৰহৰ মাজতে দেখা গ'ল এই নান্দনিক দৃশ্য বিদ্যালয়খনৰ শিক্ষকৰো মন্তব্য চৰকাৰী বিদ্যালয়ে প্ৰমাণ দিলে দীপৰ জৰিয়তে আপুনি এটা কথা ক'লে চৰকাৰী মাধ্যমত পঢ়িলে এনেকুৱা এটা কথা সদায় ওলাই থাকে আপুনি আজি এই প্ৰমাণটো পালে নগাঁৱৰ আন এজন কৃতি ছাত্ৰ স্থান প্ৰাপকৰ মতে ভালদৰে পঢ়িলে গৃহ শিক্ষকৰ প্ৰয়োজন নাই স্কুলৰ পৰা যথেষ্টখিনি হেল্প পাইছিলোঁ টিচাৰসকলে বহুত ভালকৈ পঢ়াইছিলে লখিমপুৰ চহৰৰ ছেইণ্ট মেৰিজৰ পৰা সপ্তম স্থান লাভ কৰা অলয় বুঢ়াগোহাঁই আৰু দীপজ্যোতি শৰ্মা আনন্দিত পৰস্পৰৰ সফলতাত হয় সিহঁতে বহুত মোক কৈছিলে আৰু ময়ো সিহঁতক কৈছিলোঁ ভাবিছিলোঁ যে একেলগে চব হওক এতিয়া মোৰ দুজন সহপাঠী হ'ল গতিকে সেইটোতে ভাল লাগিছে পূৰ্বৰ স্থানপ্ৰাপ্তই আছিল আদৰ্শ এই মন্তব্য উত্তৰ গুৱাহাটীৰ পায়নিয়াৰ একাডেমীৰ পৰা ষষ্ঠ স্থানপ্ৰাপক প্ৰিয়ম শৰ্মাৰ মোৰ টিচাৰ্ছৰ পৰা অনুপ্ৰাণিত হৈছোঁ মোৰ মা পাপা আৰু আমাৰ স্কুলৰ প্ৰথমজন ৰেংকত থকা ষ্টুডেণ্ট আছিলে অনুপজ্যোতি দাদা তেওঁৰ দ্বাৰাও যথেষ্টখিনি অনুপ্ৰাণিত হৈছোঁ হাজত বিহুৱান আঁচনিৰ ৰূপত ছাত্ৰ শিক্ষক ৰাইজ ঢুলীয়া আইতাও কাৰণ পঞ্চতীৰ্থ শিশু নিকেতনৰ পৰা দশম স্থান পাইছে মনীষা মালাকৰে মন যোৱা সময়ত মনোযোগেৰে পঢ়ে মনীষাই একো নিৰ্ধাৰিত সময় নাছিল তথাপি 7-8 ঘণ্টা আছিল যোনদিনা ইচ্ছা গৈছিল পঢ়িছিলোঁ যিদিনা ইচ্ছা নাই নপঢ়িছিলোঁ পঢ়ি ভাল পায় বৰপেটাৰ ৰাজশ্ৰী অবিস্পাই ৰাজশ্ৰী পাঠকৰো অবিস্পাদ আছে লাভ কৰিছে ষষ্ঠ স্থান একেই মত নলবাৰীৰ পৰা সপ্তম স্থান লাভ কৰা নিকিতা ডেকাৰ
হীরা গীতা মই পড়ি ভাল পাওঁ, নভেলস পড়ি ভাল পাওঁ, ভাল পাওঁ অরবিন্দ আদিগাৰ, ৰিচেন্টলি পঢ়িছোঁ দ্য হোৱাইট টাইগাৰ, মই পঢ়িয়ে ভাল পাওঁ। কিবা এটা পজিশন পাম বুলি আশা কৰিছিলোঁ, সপ্তম স্থান পাই মই খুবেই সুখী। ব্যুৰো ইনপুটৰ সহযোগত নিউজ ডেস্ক, প্ৰাগ নিউজ।